নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নিউ ইণ্ডিয়া এছুৰেঞ্চ কোম্পানীত খালী হোৱা 450টা এডমিনিষ্ট্ৰেটিভ অফিচাৰৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে কি কি যোগ্যতা লাগিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। নিউ ইণ্ডিয়া এছুৰেঞ্চ কোম্পানী লিমিটেড পাব্লিক ছেক্টৰৰ জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানী হয়। এই কোম্পানীটোত যিবিলাক এডমিনিষ্ট্ৰেটিভ অফিচাৰৰ পদ ওলাইছে সেইবিলাক জেনেৰেলিষ্ট ইন স্কেল 1ৰ পদ হয়। পদসমূহৰ অনলাইন আৰম্ভ হ'ব 1 আগষ্টৰ পৰা আৰু লাষ্ট ডেট হ'ল 21/8/2023। নাম্বাৰ অফ পোষ্ট হ'ল 450 আৰু আনৰিজাৰ্ভৰ আছে 121, SC আছে 46, ST 22, OBC 81, EWSৰ 30, PWBDৰ 17টা পদ আছে। চেলাৰী আপোনালোকে চাই লওক যে 925ৰ পৰা 96,765লৈকে চেলাৰী হ'ব। এজ লিমিট 21ৰ পৰা 30 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব। এজ ৰিলেক্সেশ্যনো থাকিব, 5 বছৰ থাকিব SC STৰ বাবে, আৰু OBC আৰু NCLৰ বাবে থাকিব 3 বছৰ আৰু 10 বছৰ থাকিব PWBD কেণ্ডিডেটৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে চাই লওক। ৰিক্স ইঞ্জিনিয়াৰিঙৰ গ্ৰেজুৱেট হ'ব লাগিব বা পোষ্ট গ্ৰেজুৱেট হ'লেও এই পদৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াত 60% থাকিব মাৰ্কছ, যদি আছে তেতিয়া আবেদন কৰিব পাৰিব। SC ST PWBDৰ বাবে 55% হ'লেও আবেদন কৰিব পাৰিব। অটোমোবাইল ইঞ্জিনিয়াৰৰ বাবে BTech ME MTech ইন অটোমোবাইল ইঞ্জিনিয়াৰিং উইথ মিনিমাম 60%, 55% হ'ল SC ST PWBDৰ বাবে। লিগেল অফিচাৰৰ পদ ইয়াত যিহেতু থাকিব গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ইন ল উইথ মিনিমাম 60% আৰু SC ST PWBDৰ বাবে 55% হ'লে আবেদন কৰিব পাৰিব। একাউণ্টছৰ ইয়াত পদ থাকিব চাৰ্টাৰ্ড একাউণ্টেণ্ট এণ্ড গ্ৰেজুৱেশ্যন, পোষ্ট গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন উইথ মিনিমাম 60% হ'ব জেনেৰেলৰ বাবে আৰু 55% ফৰ SC ST PWBDৰ বাবে। এডমিনিষ্ট্ৰেটিভ অফিচাৰ হেল্থৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল MBBS বা MD MS অৰ PG মেডিকেল ডিগ্ৰী অৰ BDS বা MDS অৰ BAMS BHMS গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এট লিষ্ট 60% ফৰ জেনেৰেল আৰু এট লিষ্ট 55% মাৰ্কছ SC ST PWBD কেণ্ডিডেটৰ বাবে। নেক্সট আহিলে IT স্পেচিয়েলিষ্টৰ বাবে BE বা BTech ME MTech ইন IT অৰ কম্পিউটাৰ ছায়েন্স ডিচিপ্লিন অৰ MCA উইথ মিনিমাম 60% আৰু SC ST PWBDৰ বাবে 55% আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ চাই লওক। SC ST PWBDৰ বাবে 100, আদাৰ কেণ্ডিডেটৰ বাবে 850। এপ্লিকেশ্যন ফিজ ইনক্লুডিং ইণ্টিমেশ্যন চাৰ্জেছ। পে'মেণ্ট মোড হ'ল ডেবিট কাৰ্ড, ৰুপে, ভিছা, মাষ্টাৰ কাৰ্ড, মেষ্ট্ৰ', ক্ৰেডিট কাৰ্ডছ, ইণ্টাৰনেট বেংকিং, IMPS, কেছ কাৰ্ডছ, মোবাইল ৱালেটছ, যিকোনো পদ্ধতিত আপুনি পে'মেণ্ট কৰিব পাৰে। যদি এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰাৰ যোগ্যতা আছে তেতিয়াহ'লে http://newindia.co.in গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। অনলাইন যিহেতু 1 আগষ্টৰ পৰা আৰম্ভ হ'ব আৰু 23 আগষ্টলৈকে লাষ্ট ডেট আছে। ইম্পৰ্টেণ্ট ডেটছটো আপোনালোকে আকৌ চাই লওক। ষ্টাৰ্টিং ডেট টু এপ্লাই অনলাইন 1/8/2023, ক্লজিং ডেট টু এপ্লাই অনলাইন ফি পে'মেণ্ট 21/8/2023। 9 ছেপ্টেম্বৰ 2023 অনলাইন এক্সামিনেশ্যন হ'ব ফেজ 1। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰে তেতিয়াহ'লে http://newindia.co.in গৈ সবিশেষ তথ্যখিনি চাব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।